কেহনমান সিনেমার নাম কম সচা সচাকে চাই শুনা নাই আজি নুচুয়া বলে নকবা হব ঠাকরে দুইবার চাইছে নাকি একবার আছে একবার হাত বজরঙ্গি ভাইজান বড়িয়া হাউসফুল ফোর এতিয়া মই সিনেমাবিলাকৰ নাম কিয় ক'লো মই তিনিখন সিনেমাৰ নাম ক'লো এটা হ'ল ঠাকরে এটা হ'ল হাউসফুল ফোর আৰু এটা হ'ল কি মই কিয় ক'লো সিনেমা কেইখনৰ নাম কাৰণ ইয়াত এজন এক্টৰ আছে কমন এক্টৰ আছে সেইজনৰ নাম নৱাজুদ্দিন সিদ্দিকী বজৰঙ্গী ভাইজান ঠাকরে হাউসফুল ফোর আৰু বহুত সিনেমা আছে কিন্তু মই এই তিনিখনৰ কথাটো ক'লো যিহেতু এইকেইখন বেছি পপুলাৰ হৈছে বিশেষকৈ ইয়াংষ্টাৰৰ মাজত ইয়াত এজন কমন এক্টৰ আছে তেওঁৰ নামটো হ'ল কি নৱাজুদ্দিন সিদ্দিকী দেখিছা নাই তেখেতক এতিয়া তোমালোকক কওঁ এই মই যিটো কৈছিলোঁ যে আমাৰ কনফিডেঞ্চো য'ত নাথাকে তুমি কেৱল নম্বৰ পাই জীৱনত একো কৰিব নোৱাৰা তোমাৰ বেকগ্ৰাউণ্ডটো কি মই মানে মেক্সিমাম যিটো সমস্যা যে বেকগ্ৰাউণ্ডটো কি দেউতাই কি কৰে এইবিলাক চিন্তা মনত যেতিয়া পঢ়াত মন নবহে যিটো তোমাৰ সপোন সেইটোক প্ৰাৰ্থনা কৰিবা বুলি প্ৰথমতে কৈছিলোঁ নাই নৱাজুদ্দিন সিদ্দিকী ইজ এ ক্লাছিক এক্সাম্পল অফ দেট ক্লাছিক এক্সাম্পল কেনেকৈ নৱাজুদ্দিন সিদ্দিকী যেতিয়া প্ৰথম এক্টৰ হোৱাৰ সপোন তেওঁৰ মনত জাগিল তেওঁ দেখাত খুব মানে আকৌ কৈছোঁ আমাৰ দৃষ্টিত খুব হেণ্ডচাম হাংক নহয় হয় জানো মানে আমি যিটো কমন পাৰ্চেপশ্যন অফ এ হেণ্ডচাম বয় নৱাজুদ্দিন হয় জানো নহয় এতিয়াৰ পৰা 20 বছৰ আগত আৰু কিমান দেখাত বেয়া আছিল কেটেং মেটেং এইবিলাক সনু চনু ওলাই যোৱা কলা মলা আমি যিটো কওঁ ন যে তেওঁ দেখাত ভাল নহয় আমাৰ যিটো পাৰ্চেপশ্যন হাইট 5'2" আগতে হিরো হব বুলি কলে হিরো বুলি কলে কি হব লাগিব 6 ফিট টল বাইসেপস লাগিব লাগিব নাই ধুনিয়া লুকস লাগিব স্মাইলটো লাগিব মোৰ নিচিনা এনে কৈছে নালাগে গতিকে স্মাইল লাগিব লাগিব নাই নৱাজুদ্দিন সিদ্দিকী যেতিয়া প্ৰথম কলে যে মই হিরো হম মই এক্টৰ হম আৰু গাঁৱৰ পৰা গুচি আহিল ডাইৰেক্টৰকো লগ পোৱা নাই এছিষ্টেণ্ট ডাইৰেক্টৰক লগ পাইছে এছিষ্টেণ্ট ডাইৰেক্টৰে হৈছে কোন হ ভাই এছিষ্টেণ্ট ডাইৰেক্টৰে নৱাজুদ্দিন সিদ্দিকী কি সুধিছে কোন হ ভাই সি কনফিডেঞ্চত উত্তৰ দিছে এক্টৰ হোঁ দিখতে নহি হো এছিষ্টেণ্ট ডাইৰেক্টৰক কি ৰিপ্লাই দিলে সি সুধিলে যেতিয়া কোন হো তুম বোলে এক্টৰ হোঁ বোলে দিখতে বা লগতে নহি হো এতিয়া আমাৰ যদি কমন মানুহ তুমি মই হওঁ আমি ঘৰত যাই দুটা উপায় ভাবিব পাৰোঁ এটা তামাম টেনশ্যন ফেচবুকত ষ্টেটাছ ফিলিং ডিপ্ৰেছড লগৰ দুটামান কমেণ্ট কি হ'লে নহ'লে আৰু এক প্ৰকাৰৰ থাকে তই মোক চিনি পোৱা নাই বেটা ৰ ৰঙীয়া চকত ৰাতি লগ কৰিলোঁ তোক বজাৰ কৰিব জানো হয় 7 বজাত ফোন পাওঁ ৰ তেনেকুৱা এটা মেণ্টেলিটি থাকিল হয়নে নাই নৱাজুদ্দিন সিদ্দিকী তেনেকুৱা নাছিল কথাটো মন কৰা ইটছ ভেৰি ইম্পৰ্টেণ্ট নৱাজুদ্দিন সিদ্দিকী তেনেকুৱা মমেণ্ট তোমালোকৰ লাইফত আহিছে বা আহিব ৱেন উইল বি ৰিজেক্টেড বাই পিপল মানুহে তোমাক ৰিজেক্ট কৰিব সমাজে তোমাক ৰিজেক্ট কৰিব নোৱাৰিবা বুলি ক'ব তোৰ কাম নাই বুলি ক'ব তেতিয়া এই ষ্টৰিটো মনত ৰাখিবা নৱাজুদ্দিন সিদ্দিকী কি কৰিলে সেইটো নিগেটিভলি নল'লে পজিটিভলি ল'লে জেল এটা মনত আনিলে নহয় এছিষ্টেণ্ট ডাইৰেক্টৰে এনেকৈ কৈছে কিন্তু মোক একদিন ডাইৰেক্টৰে মাতি আনি চিনেমা চাইন কৰাব লাগিব তাৰপিছত তেওঁ স্কিল শিকিলে এতিয়া জীৱনত আৰু এটা খুব গুৰুত্বপূৰ্ণ কথা আমি যেতিয়া সপোন যে দেখোঁ মই সপোনৰ কথা কওঁ আমাৰ স্কিলত আমি গুৰুত্ব নিদিওঁ স্কিল বা আৰ্টটোত গুৰুত্ব নিদিওঁ এনে সপোন দেখিম IAS অফিচাৰ হ'ম দীপক দাই কৈ গৈছিল হা 10 বছৰ পিছত বোলে IAS অফিচাৰ নহ'লোঁ মোক ক'ৰবাত দেখিলি বোলে শিলগুটি দলিয়াইছে এই ই কৈছিল মোক IAS অফিচাৰ হ'ম বুলি হোম বুলি বহি থাকিলে স্কিল আৰ্ট তুমি নিউজ পেপাৰ পঢ়িব লাগিব ৰেগুলাৰ তুমি ভাল ভাল নিউজ চেনেল চাব লাগিব ইনফৰ্মেশ্যন গেদাৰ কৰিব লাগিব কম্পিটিটিভ ৰিফ্ৰেছাৰবিলাক পঢ়িব লাগিব নৱাজুদ্দিন সিদ্দিকীয়ে সেই স্কিলটো ল'বৰ কাৰণে কি ক'লে NSD নেশ্যনেল স্কুল অফ ড্ৰামা বুজি পাইছানে আমি দুটা কথা ক'লোঁ হয় এটা হয় ইয়াক কোবাম পিঠিম আৰু নহ'লে ফিলিং ডিপ্ৰেছড বা কিছুমানৰ অহংকাৰী থাকে কি জানে এটা মই মোতছে বেছি জানা তই এক্টিং মোতকৈ তুমি বেছি জানা নেকি এনেকুৱা ধৰণৰ এটা মনোভাৱ আহি যায় মানে পৰীক্ষাত কেতিয়াবা কম নম্বৰ পালে ছাৰে কমকৈ জানে ময়ে বেছি জানো বা ছাৰৰ এইটো ভুল হৈছে
তেনুকা ধৰণৰ এটা কেতিয়াবা হয়তো বেলেগ কথা কিন্তু আমাৰ তেনুকা নৱাজুদ্দিন সিদ্দিকীয়ে যিটো স্কিল সি ক'লে যে মোৰ বডি নাই মোৰ চেহেৰা নাই য়েছ আই এগ্ৰি কাৰণ হিৰো বুলি ক'লে মোক খাহে কাৰণ তেওঁ যেতিয়া ঘৰৰ পৰা ওলাই আহিছিল বোলে কাহা যা ৰে অ' বোলে এক্টিং এক্টৰ বনে গাঁৱৰ মানুহে হাঁহিছিল আনকি ঘৰৰ মানুহে হাঁহিছিল কথাটো বুজি পাইছা কিন্তু নৱাজুদ্দিন সিদ্দিকী ভাবিলে যে মই স্কিলটো ডেভেলপ কৰিম লগে লগে তেওঁ এটা ট্ৰেইনিং ল'লে নেশ্যনেল স্কুল অফ ড্ৰামা থ্ৰী ইয়াৰ্ছৰ এটা কোৰ্ছ কৰিলে নিখুঁত হ'ল যিটো আৰ্ট আছিল তোমালোকে যি যি আৰ্ট কৰা মানে আৰ্ট মানে যিটো তোমালোকে কাম কৰা পঢ়াটো এটা আৰ্টে হয় সেইটোত নিখুঁত হ'বই কিন্তু লাগিব খালি সপোন দেখি ঘৰত বহি যায় দীপক দাই কৈছে সপোন দেখিলে সপোনক পূজা কৰিলে ধূপকাঠি দুটা জ্বলিছোঁ সপোনটো হা সপোনটো পূৰণ হ'ব নহয় স্কিলটো লাগিব তিনি বছৰ ট্ৰেইনিং কৰিলে তিনি বছৰ ট্ৰেইনিঙৰ পিছত আকৌ তেওঁ ডাইৰেক্টৰৰ ঘৰে ঘৰে গ'ল অফিচে অফিচে গ'ল নৱাজুদ্দিন সিদ্দিকী যেতিয়া গ'ল আকৌ এছিষ্টেণ্ট ডাইৰেক্টৰবোৰক লগ পাই ডাইৰেক্টৰে প্ৰথমতে লগ নিদিয়ে নৱাজুদ্দিন সিদ্দিকীয়ে কি কৰিলে আকৌ ক'লে সুধিলে নৱাজুদ্দিন সিদ্দিকীক কোন হ' ভাই সি আকৌ ক'লে কি ক'লে এক্টৰ হওঁ আকৌ ক'লে লগতে নেই হ' এতিয়া তুমি বা মই ইমান কষ্ট কৰাৰ পিছত তিনি বছৰ কণ্টিনিউৱাছ তোমাক ট্ৰেইনিং আৰু তুমি সৰুৰ পৰা এটা শিকি আহিছা যে তুমি এক্টৰ হ'ব নোৱাৰা আমি হ'লে কিমান বেছি ডিপ্ৰেছ হ'লো হয় নাই নৱাজুদ্দিন সিদ্দিকী ডিপ্ৰেছ নহ'ল মনত আৰু জেদ বাঢ়িল বোলে মই এই পাঁচ ফুট উচ্চতা ক্ষীণমিন চেহেৰা গাৰ বৰণ ক'লা তথাপিও মই এষ্টাব্লিছ এক্টৰ হ'ম দুটা অপশ্যন আছিল এটা ঘৰত ঘূৰি যাব পাৰিলে হয় পাৰিলে হয় নাই দুই এটা গালি চালি খালে হয় আৰু বেটা গেছিলি না কৈছিলো না হ'ব নোৱাৰা বুলি সেইটো এটা কিন্তু নৱাজুদ্দিন সিদ্দিকীয়ে হাৰ নামানিলে অপেক্ষা কৰিলে আমি কেতিয়াবা ডেডলাইন দিওঁ টাইম লিমিট নিদিবা নিজকে যে এইবাৰ যদি মোৰ মেডিকেল ক্লিয়াৰ নহয় আৰু পৰীক্ষা নিদিওঁ এইবাৰ যদি অমুক নহয় মই আৰু নকৰোঁ এবাৰ কৰিলোঁ আৰু নোৱাৰোঁ টাইম লিমিট নৱাজুদ্দিন সিদ্দিকীয়ে ভবা নাছিল যে এবছৰত যদি মই চিনেমা কৰিব চান্স নাপাওঁ মই গুচি যাম দুবছৰ নহয় নৱাজুদ্দিন সিদ্দিকীয়ে এটা ইণ্টাৰভিউত কৈছে যে মই বিশ বছৰ পৰ্যন্ত ৰখিবলৈ ৰেডি আছিলোঁ কিন্তু মই এটা বস্তু মনত দৃঢ় সংকল্প আছিল যে মই যিহেতু আৰ্টটো জানো মই ক্ৰাফ্টটো যিহেতু জানো অভিনয় শৈলীটো যিহেতু মই জানো মই এদিন সফল হ'মেই তাৰপিছত সেই পাঁচ ফুট উচ্চতাত দেখাত ধুনীয়া নোহোৱা মানুহজনে এতিয়া এখনৰ পিছত এখন ব্লকবাষ্টাৰ চিনেমা দি গৈছে আমি হলত বহি ঘৰত বহি হাত চাপৰি বজাই আছোঁ বজাইছোঁ নে নাই সেইকাৰণে মই কি ক'ব বিচাৰিছোঁ এইটোত যে তোমাৰ সপোনবোৰ সাৰ্থক হ'বলৈ তুমি স্কিলড হ'ব লাগিব যিটো কাম তুমি কৰিব গৈছা তাৰ ওপৰত তুমি কি কৰিব লাগিব কষ্ট কৰিব পাৰিব লাগিব আজিৰ পৰা কষ্ট হ'ব নাই কৰিম নে নাই বেছিকৈ নে কমকৈ একো বেছিকৈ হান লগা নাই বেছিকৈ নে কমকৈ অঁ সেইটোৱে বেছিকৈ পেকেট আছে আৰু মই কৈ দিছোঁ খালী নহয় কিবা এটা আছে গতিকে মই তোমাক এই কথাটো কিয় ক'লোঁ যে তোমালোকে টাইম লিমিট ধৰি নিদিবা মই এটা এখন এটা এখন কলেজত কৈছিলোঁ এইটো ইউটিউবতো আছে যে এদিনতে কোনো কাম নহয় কিন্তু এদিনটো হ'বই এদিনতে কোনো কাম নহয় কিন্তু এদিনটো হ'বই মুখস্থ এইটো থাকিবনে এদিনতে কোনো কাম নহয় কিন্তু এদিনটো হ'বই গতিকে সেইটো মনত ৰাখিবা তাৰ কাৰণে নিজকে প্ৰিপেয়াৰ্ড কৰিবা এনেই সপোন দেখিলে নহয় মই কি ক'লোঁ স্কিলটো জানিব লাগিব আৰ্টটো একুৱাৰ কৰিব লাগিব আৰু তাৰপিছত সংগ্ৰাম কৰিব লাগিব ষ্ট্ৰাগল কৰিব লাগিব তাৰপিছত আল্টিমেটলি তোমাৰ এতিয়া নৱাজুদ্দিন সিদ্দিকীক ডাইৰেক্টৰে সুধিব নাযায় সি উল্টা ডাইৰেক্টৰ প্ৰডিউচাৰে সুধিব হয় আপকে পাছ টাইম হ'গা কি আমাৰ এই ফিল্ম কৰণে কে লিয়ে হয় নহয় কিন্তু তাৰ জগত যদি এক্স ৱাই জেড অৰ্ডিনেৰী মানুহ এজন থাকিলোঁ হয় জীৱন যুদ্ধত আমি হাৰ মানি গ'লোহেঁতেন নে নাই আমি ডেফিনেটলি হাৰি গ'লোহেঁতেন ইমান বছৰ ষ্ট্ৰাগল তিনি বছৰ এক্টিং কৰ্চ তাৰপিছতো চবে নিগেটিভ কৈ আছে যে তোমাৰ নিচিনা চেহেৰাৰ মানুহ কেতিয়াও এক্টৰ হ'ব নোৱাৰা তাৰপিছত আমি হাৰ মানি বা চাৰেণ্ডাৰ কৰি দিলোহেঁতেন কিন্তু নৱাজুদ্দিন সিদ্দিকীয়ে আত্মসমৰ্পণ কৰা নাছিল নিজৰ যিটো কলা নিজৰ আৰ্টৰ ওপৰত কি আছিল বিশ্বাস আছিল গতিকে নিজৰ ওপৰত বিশ্বাস ৰাখিবা আৰু স্কিলটো তোমালোকে ৰেডি কৰিবা হ'ব